नमस्कार फ्रेंड, मैं पंकज शर्मा और आपल मोर चेनेल पंकज ब्लॉग। आज आदि आपुनी एटमी जॉइन हो किने काम एटमी जॉइन हो किने एने रुखी आसे एटमी जॉइन हम बोले भाभी आसे तेतिया किहर देरी करी आसे होनकाले आहक एटमी जॉइन हक और आपनार जीवन तो ब्राइट करी लै लो। एतिया आहिसु जे एटमी जॉइन हले न हबो एटमी जिबिला प्रोडक्ट आसे हे प्रोडक्ट बिलाकर गुणागुण बिलाक आपुनी जानार दरकार। हेतु एटा टूथपेस्टे हक बा चामुचे हक केनेकुवा धरणर कि काम करे हे गोटेखिनि जना आपुनार दरकार। आर इयार उपरत मय आगते भिडियो एटा बनाइसिलु एटमी टूथपेस्टर उपर। ए चेनेल तो सब्सक्राइब करिकिने बेल आइकन तो बजा दिबो आरो मय जेतु आगर भिडियो बनाय दिसिलु एटमी टूथपेस्टर उपर हे भिडियोटो इयात चाबो परिबो एटमी टूथपेस्टर केनेकुवा कि धरणर काम बिलाक करि थाके। आज आरो आपनालोग मातल आरो एटा प्रोडक्टर भिडिओ लै आइछो हेतु होइसे एटमी बडी क्लिनजार। एइ प्रोडक्टटोए एइ ब्रोडिक हार्बेल ब्रोडिक क्लिनजार प्रोडक्टटोए केनेका धरणर काम करे एर गुणागुण कि सकलोखिनि बस्तु एइ भिडिओटो जरियते चाबो पारिबो। किन्तु भिडिओटो हेखलके चाबो तेतिया हे बस्तुखिनि बुझि हबो। जदि माजते स्किप करि दिए तेता हले इयार अलप बुझि ना पबो एटमी हार्बेल बडी क्लिनजारे कि काम करे आरो केना धरणर काम करे। पटिके आहक एतिया आमि जानि लौं बुझि लौं आरो आमार भिडिओटो आरम्भ करि दौं। गोटेइ बिश्वर एनेकुवा किसुमान मानुह आसे हिबिलाके हेइबिला मानुहके मुखमण्डलर लगते निजर जितु बडिटो आसे बडिटोर कथा भाबि लय। पुरुषे होक बा महिला होक आरो हिहते नानान धरणर बडी लेसन बजारर परा किनि लै आहे। बहुत धरणर दाम दि किने बडी लेसन किनि लै आहे आरो बडिट इउज करि लय। आरो एटा कथा मन राखिबो आमार जितु बडिटो आसे बडिटो सकलोबिला अंग प्रत्यंगे माने कि होइसे बहुत बहुत मूल्यवान। आमार बडिटो जिमानखिनि अंग प्रत्यंग आसे सकलोबिलाके आमार मूल्यवान। आरो जेतिया आमि एइ एटमी हार्बेल बडी क्लिनजारटो यूज करू यूज करि किने जदि आमि करबा बिया सभा खाबोलै जाउ तेता हले बेलेगतकै बेलेग अलप माने कि होय आमार उज्जवलताटो बाढ़ि जाबो। आरो बडिट पडा जितु एटा आमार घामत जितु दुर्गन्ध होलै हे दुर्गन्धटो माने कि रोध करि राखिबो। और मुखमंडलत किसुमान जे कोला बगा एबिलाक दाग आसे हेबिलाक जदि एटमी हार्बेल बडी क्लिनजार तो यूज करे तेता हले एबिलाक दाग आपना सम्पूर्णभावे नोहा हो जाबो। आरो बडीटो आपना सफ्ट राखिबो आरो जेतु आमार मुखमंडल सकलोबिलाक बस्तुए कि करिबो सफ्ट होय राखिबो आरो दागबिलाक माने कि सकलोबिलाक आतरि जाबो। एतिया ठंडा होक बा गरमे होक ठंडा दिनतो आमी बेलेक बडी लोशन यूज करू आरो गरमर दिनतो आमी बेलेक बडी लोशन यूज करू। एटो आन यूज करू जे आमार बडीटो सफ्ट होय राखिबार कारणे और बडी तो आमार किन हय कोनो माने इनफेक्शन हब नोवारा कय आमी कि करू नाना धरणर बडी लेसन यूज करू। आरो ए बडी लेसन बिलाक यूज करार बिनिमत आमार बहुतो किसुमान भाल हय आरो किसुमानर कि हय बहुतखिनि असुविधा हय जाय। एनेक प्रोडक्ट जदि आमी एटमिर परा पाउ तेते हले आमार समस्या तो कोन आमार समस्या कोन आमार समस्या कतय नाय आमार इयात कि आसे जदि आमी एटमिर परा एटा प्रोडक्ट क्रय करू तेते हले आमार इयात कि हबो प्रोडक्टर लगते आमार पिभि बाढ़िबो आरो लगते आमार कि हबो इनकाम जेतु आमार इनकामर सोर्स तो आमार बाढ़ी गई थाकिबो। एटा एटमी परा जिकोनो प्रोडक्ट लक प्रोडक्टर एगेंस्ट एटा पिभि आसे आमि बजार परा जेबिलाक बस्तु किनि आनो तार परा आमि कोनो दुटका आमि इनकाम ना पाउ। किन्तु एटमिर परा जदि आमि प्रोडक्टटो किनिलो तेता हले एटमिर परा प्रोडक्ट किनार पिसत आमि तात पिभिओ एटा पाइलम लगते तार परा एटा आमि सुन्दर इनकाम करिबर कारणे आमि कि पाम एटा रास्ता पाइ जाम। আজি লৈকে এটমি যিমান বিলাক প্ৰডাক্ট লঞ্চ হৈ কিনে আহিছে এতিয়ালৈকে এটমিৰ প্ৰডাক্ট যিবিলাকে ইউজ কৰিছে এতিয়ালৈকে কাৰো মুখত এই এটমিৰ প্ৰডাক্ট বেয়া বুলি কোৱা আজিলৈকে শুনা নাই বা এতিয়ালৈকে শুনা নাই। এটমি কোম্পানীয়ে প্ৰডাক্টৰ ওপৰত যেনেধৰণে নিজৰ দমত থিয় হ'ব পাৰিছে তেতিয়াহ'লে ভাবি চাওক আপুনি যদি এটমিৰ লগত জইন কৰিছে তেতিয়াহ'লে আপোনাৰ কিমান দম থাকিব পাৰিব আপোনাৰ কিমান দম থাকিব পাৰিব এবাৰ হ'লে নিশ্চয় আপুনি এবাৰ ভাবি লওকচোন। এটমিৰ পৰা যিমানখিনি প্ৰডাক্ট কিনিছোঁ ময়ে কিনিছোঁ বা আপুনি কিনিছে বা আপোনাৰ টিমেই কিনিছে যিকোনো আমি কি কৰিছোঁ এটমিৰ প্ৰডাক্টেই কিনিছোঁ অলপ ধৈৰ্য ৰাখিব লাগিব। এটমিৰ যিমানখিনি প্ৰডাক্ট বৰ্তমানলৈকে লঞ্চ হৈছে বৰ্তমানলৈকে আহি পাইছে ইয়াতকৈ বহুতো প্ৰডাক্ট আমাৰ এটমিত কি হ'ব এতিয়ালৈকে আহিবলৈ বহুত বাকী আছে। চাই লওক এই এটমিৰ প্ৰডাক্টকেইটা। আমাৰ শৰীৰত অংগ প্ৰত্যংগবিলাক বহুত কোমল যিবিলাক আমাৰ ছালবিলাক যে আছে আমাৰ বহুত কোমল। আৰু এই কোমল ছালত যদি কেতিয়াবা আমাৰ নখ লাগি যায় কেতিয়াবা আমি খামুচিলে যে নখ লাগি যায় বা খোজালে নখ লাগি যায় নখ লাগি গ'লে তাত আপোনাৰ এটা আঁচ এডাল বহি যায়
মানে কি এটা চিনব হৈ যায় আৰু আমাৰ গাত কিছমান এনেকে হৰু হৰু বেক্টেৰিয়া থাকি যায় জিবিলা বেক্টেৰিয়া আমি খালি চকুৰে দেখিব নোৱাৰো আৰু সেই কাৰণে আমাৰ কি হয় খুজাই এইটো সব এনেকুৱা ধৰণৰ আমাৰ অসুবিধা হয় বডিটো খুজাব আৰম্ভ কৰে আৰু তেতিয়া আমাৰ কি হয় ৰঙা পৰি যায় আৰু ৰঙা পৰি যোৱাৰ বিনিময়ত তাত বহুত ধৰণৰ কি হয় ইনফেকচনৰ সৃষ্টি হ'ব পাৰে যদি আমি এটমি হাৰ্বেল বডি ক্লিনজাৰ যদি ইউজ কৰোঁ তেতিয়াহ'লে আমাৰ শৰীৰটো কোমল হৈ থাকিব ছফ্ট হৈ থাকিব আৰু বহুত ধৰণৰ বহুতো সমস্যাৰ পৰা আমি কি পাম আমি ৰক্ষা পাম এটমিৰ যিমানবোৰ প্ৰডাক্ট আছে যিকোনো প্ৰডাক্টে আৰু যিমানবিলাক প্ৰডাক্ট বৰ্তমানলৈকে লঞ্চ হৈ আহিছে সেই প্ৰডাক্টবিলাকৰ কোনো কেমিকেলযুক্ত প্ৰডাক্ট নহয় গোটেইবিলাক হাৰ্বেল প্ৰডাক্ট হয় আৰু এটমিৰ যিটো এটমি হাৰ্বেল বডি ক্লিনজাৰ যিটো প্ৰডাক্ট আছে সেই প্ৰডাক্টটোত ছয় প্ৰকাৰৰ ইয়াত কি হৈছে গছৰ পাত গছৰ শিপা গছৰ আৰু গছৰ ফুল এনেকুৱা ধৰণৰ বস্তু দিয়ে কি হৈছে এই এটমি বডি ক্লিনজাৰ প্ৰডাক্টটো কি হৈছে বনোৱা হৈছে আৰু এইটো প্ৰডাক্ট যদি আমি ইউজ কৰোঁ তেতিয়াহ'লে আমাৰ শৰীৰটো আগতে কেনেকুৱা আছিল আৰু এতিয়া কেনেকুৱা হয় এইটো চাই লওঁ এই আমাৰ কিবা ক'লা বগা স্পট পৰি থাকে যদি আমি এটমি হাৰ্বেল বডি ক্লিনজাৰটো ইউজ কৰোঁ তেতিয়াহ'লে আমাৰ এই ক'লা বগা দাগবিলাক গোটেইবিলাক কি হ'ব আমাৰ নোহোৱা হৈ যায় এই প্ৰডাক্টটো কেনেধৰণে ইউজ কৰিব সেইটো কৈ দিছোঁ যে এখন সৰু টাৱেল বা সৰু ৰুমাল এখনত কি হয় পানীত তিয়াই কিনে তাত যদি অকণমান এটমি বডি লেচন এইটো লৈ লয় এটমি হাৰ্বেল বডি ক্লিনজাৰ অকণমান লৈ কিনে ৰুমাল টাৱেলখন বা ৰুমালখন এনেকৈ মোহাৰি দিয়ে আৰু মোহাৰি দিয়াৰ পিছত যেতিয়া আমি গা ধুই আহিম বা গা ধোৱাৰ আগতো লগাব পাৰে বা গা ধোৱাৰ পিছতো লগাব পাৰে গা ধুই আহিম গা ধুই অহাৰ পিছত যদি আমি এনেকৈ ধৰি কি হয় টাৱেলখন আমি খুব সুন্দৰ কৰি আমি এতিয়া বডিটোত মালিচ কৰি দিওঁ সকলো অংগ প্ৰত্যংগ যদি আমি মালিচ কৰোঁ তেতিয়াহ'লে সকলোবিলাক আমাৰ অংগ প্ৰত্যংগ বডিটোত কি হ'ব কোমল হ'ব ছফ্ট হ'ব আৰু দেখিবলৈ কি হ'ব বেলেগতকৈ বেলেগ আৰু কি হ'ব উজ্জ্বলতা বাঢ়ি যাব আৰু সেইবিলাক ইউজ কৰি যদি আমি ক'ৰবালৈ কি বিয়াত যাওঁ বা ক'ৰবাত পাৰ্টি খাব যাওঁ তেতিয়াহ'লে আমাৰ যিটো গ্লেজিং হ'ব আমাৰ যিটো মুখমণ্ডলত যিটো গ্লেজিং আহিব বা বডিৰ পৰা যিটো এটা উজ্জ্বলতা বাঢ়িব সকলোৱে আমাৰ ফালে দেখি কিনে কি চাব ধৰিব আৰু সকলোৱে ক'ব মানে বাহ কি ধুনীয়া প্ৰডাক্ট ধুনীয়া হৈছে দেখোন বগা হৈছে ক'ত পাইছা এইবিলাক এইবিলাক ক'ৰ পৰা পোৱা যায় কেনেধৰণে ইউজ কৰি আছা কিমান দাম নানা ধৰণৰ আমি কি হ'ব কুৱেশ্যন কৰিব ধৰিব আৰু তেতিয়া আপুনি আৰামছে ক'ব পাৰিব মই এটমিৰ লগত জইন হৈছোঁ আৰু এটমিৰ পৰা কি হৈছোঁ এনেকুৱা এটা প্ৰডাক্ট কিনিছোঁ এই প্ৰডাক্টটোৰ লগতে আমি কি পাওঁ পিভি পাওঁ পিভিৰ লগতে আমি কি পাওঁ ইনকাম পাওঁ গতিকে আমি দোকানৰ পৰা যিবিলাক প্ৰডাক্ট কিনো তাৰ পৰা আমি দুটকা ইনকাম নাপাওঁ কিন্তু এটমিৰ পৰা কি হওঁ প্ৰডাক্ট কিনিলে আমি প্ৰডাক্টো পামেই লগতে আমি পিভিও পাম পিভিৰ লগতে আমি কি পাম এটা ইনকাম পাম আৰু ইনকাম পোৱাৰ লগে লগে আমাৰ আজি নহয় কাইলৈকে আমি কি পাম এটা বৃহৎ ডাঙৰ আমি এটা এলেকাৰ এজন ভাল মানুহ হ'বলৈ আমি সক্ষম হ'ম গতিকে এইটো আছিল সৰু ভিডিঅ' যদি ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি ছাবস্ক্ৰাইবো কৰি দিব আৰু আপোনালোকৰ বন্ধু বান্ধৱৰ সকলোলৈকে বস্তুটো শ্বেয়াৰ কৰি দিব আৰু যদি আপুনি এটমিৰ লগত জইন হৈ আছে তেতিয়াহ'লে আপুনি দুজন মানুহক দেখুৱাই দিয়ক দেখুৱাই কিনে সিহঁতকো এটমিৰ লগত জইন কৰাই দি দিয়ক ইয়াত জইন কৰিবৰ কাৰণে কোনো টকা পইচা নালাগে সম্পূৰ্ণ জইনিং প্ৰচেছ ফ্ৰী আছে লগতে ট্ৰেইনিঙো ফ্ৰী আছে অইন কোম্পানীবিলাকত জইনিং প্ৰচেছত পইচা দিব লাগে আৰু ট্ৰেইনিঙৰ সময়ত কিবা পইচা দিব লাগে কিন্তু আমাৰ ইয়াত ট্ৰেইনিঙতো পইচা দিব নালাগে জইনিঙতো পইচা দিব নালাগে আৰামছে ট্ৰেইনিং ফ্ৰী কৰক জইনিং ফ্ৰী লওক আৰু কি কৰক এটমিৰ পৰা প্ৰডাক্ট ক্ৰয় কৰক পিভিৰ লগতে এটা ইনকামৰ পোৱা ৰাস্তা এটা বনাই লওক থেংক ইউ গুড বাই